নমস্কাৰ প্ৰিয় বন্ধু বান্ধৱীসকল সকলোকে মোৰ চেনেললৈ স্বাগতম জনালোঁ। ৰাতিপুৱাই তাজা মাছ কেইটামান পালোঁ, সেয়েহে অকণমান কেমেৰাত বন্দী কৰি আপোনালোকৰ মাজলৈ লৈ আহিছোঁ। চাওক, আজি বহুত স্পেচিয়েল বস্তু বনাইছোঁ আমাৰ ৰেষ্টুৰেণ্টত। অকণ সকলোখিনি দেখুৱাই দিম, সম্পূৰ্ণ গোটেইখিনি দেখুৱাই দিয়াটো সম্ভৱ নহয়। এয়া চাওক, কলপচলা, আলু, বুট এনেধৰণে গ্ৰেভি টাইপত বনোৱা হৈছে। কমেণ্ট এটা কৰিবচোন খাবলৈ কেনেকুৱা হ'ব। অকণহে দেখুৱাইছোঁ দেই বন্ধু বান্ধৱীসকল। এয়া কল পচলা, বুট আৰু আলু বনাই আছে। মানে কি বনাইছে অকণ দেখুৱাই দিছোঁ আৰু শেষত এতিয়া ধনিয়া দি দিছে, খাব পৰা হৈ গৈছে। আৰু প্ৰথমৰ পৰা শেষলৈকে চাব বুলি আশা ৰাখিলোঁ। বিভিন্ন ধৰণৰ ব্যঞ্জন বনোৱা অলপ আপোনালোকক দেখুৱাম আৰু এটা স্পেচিয়েল বস্তু বনাম, আপোনালোকে চাব। একেবাৰে স্পেচিয়েল বস্তুটো ময়ে বনাই আছোঁ, আপোনালোকে চাবচোন। আনফালে এয়া দোৰোণ শাক, আলু শুকান ভাজি টাইপত বনাই থৈছোঁ। এয়া কলপচলা চব্জি হৈ গ'ল, দেখুৱাই দিছোঁ আকৌ এবাৰ। আনফালে বনাই আছে আপোনাৰ এইয়া বেঙেনা আলু ভাজি। আৰু এটা স্পেচিয়েল বস্তু মই নিজেই বনাবলৈ লৈছোঁ। প্লিজ আপোনালোকে চাই থাকক আৰু শেষত এটা সুন্দৰ কমেণ্ট কৰিবচোন কেনেকুৱানো হৈছে খাবলৈ। অলপ বেলেগ টাইপত বনাইছোঁ আজি, আপোনালোকে চাই থাকক। এয়া মাষ্টাৰ অইলখিনি গৰম হৈ গৈছে। এতিয়া মই দি দিলোঁ আপোনাৰ মাছখিনি। এইখিনি আৰি মাছ হয়। যিকেইটা মাছ প্ৰথমতে দেখুৱাইছিলোঁ সেইকেইটা মাছ নহয়, অৱশ্যে আৰি মাছ হয়। কেনেধৰণে বনাব লৈছোঁ চাওকচোন। মাছখিনি মানে একদম তাজা মাছ হয়। ইয়াৰে মাছ বনাই আছোঁ, বিলাহী দিম, কি দিম আপোনালোকে চাই থাকক। বনাই আছোঁ। মাছখিনি একেবাৰে কেৰাহীৰ পৰা আঁতৰাই নিদিলোঁ, হাফ ফ্ৰাই কৰি এনেকৈ ছাইড কৰি ল'লোঁ। কেনেধৰণে বনাইছোঁ চাওক। আজি অকণমান বেলেগ টাইপত বনাই দিছোঁ, মানে মই দোকানতে আছোঁ। তাজা আৰি মাছ। ইয়াৰ পিঁয়াজখিনি দি দিলোঁ, দেখিছে নহয়। মাছখিনি ছাইড কৰি ল'লোঁ, একদম কেৰাহীখনতে আছে, আপুনি ভালকৈ চাওক। আপোনালোকে কেৰাহীখনতে আছে। মাছখিনি ছাইড কৰি লৈ পিঁয়াজ, জলকীয়া এনেধৰণে ভাজি আছোঁ। ইয়াতে আৰু এটা বস্তু যোগ কৰিম, আপোনালোকে চাই থাকক। আজি মানে একেবাৰে আপোনাৰ কি বুলি ক'ম আৰু, অকণমান বেলেগ টাইপত বনাই দিছোঁ। মানে এইখিনি ছাইড কৰি ল'লেও হয়, ছাইড নকৰাকৈয়ে বনাইছোঁ। মানে তাজা মাছ হাফ ফ্ৰাই কৰি থৈছোঁ, সম্পূৰ্ণ ফ্ৰাই কৰি লোৱা নাই। চাই থাকক। ইয়াতে এতিয়া কি ঢালি দিম। এইয়া দি দিলোঁ, দেখিছে, কণ বিলাহী আৰি মাছ। এতিয়া হাতাখনৰ সহায়ত সকলো বিলাহী ভাঙি দিম। এনেকৈ মানে অলপ ভাঙি দিছোঁ আৰু বেছি ভাঙি দিয়া নাই। এতিয়া মই কি কৰিছোঁ আপোনালোকে চাই থাকক। এনেধৰণে দেখিছে নাই কেনেকৈ ছাইড কৰি লৈছোঁ মাছবিলাক। ছাইড কৰি লৈ এনেধৰণেই বনাই আছোঁ। আৰু এতিয়া অকণমান সিজিব দিছোঁ মাছখিনি। গোটেইখিনি মই বিলাহীখিনি ওপৰত দি দিছোঁ। চাওক, মানে কাঢ়ি থোৱা নাই, একেখন কেৰাহীতে সকলো কাম মানে কৰি দিছোঁ। আৰু এতিয়া অকণমান দেৰি ঢাকি দিম। ইয়াৰো কিবাকিবি বস্তু যোগ কৰিছোঁ। ইয়াত কি যোগ কৰিছোঁ চাওক। মানে আজি দিনটো মানে অকণ দেখুৱাই দিছোঁ আৰু আপোনালোকক কেনেধৰণে কি বনাইছোঁ। এয়া ধনিয়া, জলকীয়া এনেধৰণে কাটি আপোনাৰ আদা নহৰু পিচি থোৱা আছে। আদা নহৰু জলকীয়া ধনিয়া গোটেইখিনি একেলগে ৰেডি কৰি লৈছোঁ, কৰি আপোনাৰ ওপৰতে দি দিছোঁ। জবৰজং মাছ বনোৱা হৈছে। অকণমান দি দিলোঁ আপোনাৰ ৰেড চিলি পাউডাৰ দি দিলোঁ অকণমান দেই। অকণ মছলা দিবই লাগিব দিয়কচোন, আৰু নহ'লেনো মানে খাবলৈ ইমান ভাল নহ'বও পাৰে ন। সোৱাদ অনুযায়ী দি দিলোঁ আপোনাৰ নিমখ। হালধি কিয় দিয়া নাই জানেনে? ইতিমধ্যে মাছখিনি হালধি সানি ফ্ৰিজত থৈ দিয়া আছিলে, সেয়েহে হালধি দিবলৈ অসুবিধা হৈছে। মানে চাই লৈছোঁ, যদি কমি যায় হালধি অকণমান দি দিম। অকণমান জিৰাও দি দিলোঁ। এতিয়া এয়া হৈছে সিজাই থোৱা দালি। এয়া ধোৱা মগু মানে সিজাই থোৱা আছিল, আৰু সেইখিনিও দি দিলোঁ। চাওক, এতিয়া মই ইয়াত দি দিলোঁ আদা অকণমান। শেষত দিছোঁ আদা অকণমান দেই। আজি মানে জবৰজং বনাইছোঁ, কিন্তু খাই বহুত ভাল লাগিব, সেইটো মই গম পাই গৈছোঁ। আৰু এতিয়া পূৰা 5 মিনিট এনেকৈ ধৰণে উতলিবলৈ দিছোঁ। চাওক, 5 মিনিট উতলাৰ পাছত কেনেধৰণে হৈ গ'ল। সকলো বিলাহী সিজি গ'ল, মাছো সিজিলে, জবৰজং হৈছে, কিন্তু খাবলৈ বহুত সুন্দৰ হ'ব। মই সেইটো আগতেও বনাইছোঁ, মানে আজি ভাবিলোঁ কেমেৰাটোত অকণমান বন্দী কৰি আপোনালোকৰ মাজলৈ লৈ আহোঁ। এইয়া হৈ গ'ল। শেষত এয়া কি দিছোঁ জানেনে? আদা ৰস। আদা পিচি পেলাই ৰসটো দিছোঁ অকণমান, আৰু অকণমান উতলিবলৈ দি দিলোঁ। চাওক, প্লিজ কমেণ্ট কৰিব দেই আপোনালোকে কেনেকুৱানো হৈছে খাবলৈ বাৰু। মানে এটা আইডিয়া লগাব, কমেণ্ট কৰিব কেনেকুৱা হৈছে ক'ব।
এতিয়া মই ভাতৰ কাঁহীখন লৈ বহি গ'লোঁ দেই। এতিয়া আৰু বক বক কৰিবলৈ নাই আৰু দেই। চাওক, অলপ আগত আপোনালোকক মই যিখিনি দেখুৱাইছিলোঁ গোটেইখিনি ব্যঞ্জনেই অলপ অলপ লৈছোঁ। বেঙেনা ভাজি, এয়া দোৰোণ বন ভাজি, কল পচলা, পিঁয়াজ এটুকুৰা, নেমু আৰু মাছ, সকলোকে মৰম আৰু সম্ভাষণ জনাই মই ভাত খাবলৈ বহিলোঁ দেই বন্ধু বান্ধৱীসকল।